মৰঙি আৰু সৰুপথাৰ দুইটা চক্ৰৰ অন্তৰ্গত যিসকল ব্যক্তি মিছন বসুন্ধৰাৰ জৰিয়তে মাটিৰ পট্টা পাইছে তেখেতসকলক পট্টা বিতৰণ কৰিলোঁ। সৰুপথাৰত 2017 আৰু মৰঙিত 997 সৰ্বমুঠ আমাৰ 3015 ব্যক্তিয়ে সৰুপথাৰ সমষ্টিৰ পৰা মিছন বসুন্ধৰাৰ জৰিয়তে পট্টা পাইছে। মই সকলোকে অভিনন্দন জনাইছোঁ আৰু অনুষ্ঠানটোত অংশগ্ৰহণ কৰাৰ বাবে মন্ত্ৰী মহোদয়ক ধন্যবাদ দিছোঁ আৰু লগতে এনেদৰে খেলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ সাব্যস্ত কৰাৰ সহায় কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই কৃতজ্ঞতা জনাইছোঁ। এজন ব্যক্তিয়ে তেওঁলোকে মাটিৰ পট্টা পাবলৈ সক্ষম হৈছে। আজি আচলতে এই যিটো কাৰ্যসূচী মিছন বসুন্ধৰা 2.0 এটা অতি সফল কাৰ্যসূচী, কাৰণ অসমত ইতিমধ্যে 229,000 মানুহে পট্টা পাবলৈ সক্ষম হৈছে। এই স্বাধীনতাৰ অমৃতকালৰ মই ভাবোঁ যে এটা শ্ৰেষ্ঠ আঁচনি, যিটোৰ জৰিয়তে খিলঞ্জীয়া লোকসকলে, বৃহৎ সংখ্যক লোকসকলে যিসকলে বহুদিন দীৰ্ঘদিন ধৰি ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত হৈছিল তেওঁলোকে পট্টাখিনি পাইছে। আৰু লগতে আৰু এটা আমি কথা ইয়াত সংযোজন কৰিছোঁ যে যিসকল চাহ বাগিচাৰ ব্যক্তি তেওঁলোকৰ 3টা মানে পিঢ়ি 3 generations তেওঁলোকে কাগজ পত্ৰ নথিপত্ৰ দিব পৰা নাই, সেইটো ৰিলাক্সেশ্যন কৰা হৈছে, সেইখিনি নহ'লেও তেওঁলোকে এই পট্টা পাবলৈ। চ' আপোনালোকে এই কথাখিনি আচলতে মোক সুধিব নালাগে, যিসকলে আজি পট্টা পাবলৈ সক্ষম হৈছে তেখেতসকলক সোধাটো বেছি ভাল। আচলতে মইতো ক'লোঁ যে স্বাধীনতাৰ 75 বছৰৰ পিছত আমাৰ ৰাজ্যখনৰ কাৰণে ই এক অতি শ্ৰেষ্ঠতম আঁচনি। 2017 ব্যক্তি পাইছে গোটেই অসমতে, গোলাঘাট জিলাখনতে প্ৰায় 7,500 পৰিয়ালে পাইছে। আৰু আমি ভাবিছোঁ যে কিছু কিছু পৰিমাণৰ ৰিজেকশ্যনবিলাক সৰু সৰু আছে, বহুতে নজনা দুখত কিছুমান ৰিজেকশ্যন হৈছে, সেইসকলক 3.0 তেওঁলোকে যদি কৰে সেইসকলো প্ৰব্লেম হ'ব। মাটি পটা পাইছোঁ আৰু ধন্যবাদ দিছোঁ আৰু চৰকাৰটো। কিমান বছৰ এনেদৰে আছে ভূমি পটা নোহোৱা? আজি বহুত বছৰ হ'ল, 50 বছৰে হ'ল। এতিয়া পটা পাই কেনেকুৱা লাগিছে? পটা পাই আনন্দ লাগিছে, মোৰহে আনন্দ লাগিছে। এতিয়া বাৰু ল'ৰাকেইটা আছে নহয় ভাগ ভাগ, মানে ল'ৰাকেইটা পটা পাই আনন্দ পাইছোঁ, ধন্যবাদ দিছোঁ আৰু। মৰঙি আৰু সৰুপথাৰ দুইটা চক্ৰৰ অন্তৰ্গত যিসকল ব্যক্তি মিছন বসুন্ধৰাৰ জৰিয়তে মাটিৰ পট্টা পাইছে তেখেতসকলক পট্টা বিতৰণ কৰিলোঁ। সৰুপথাৰত 2017 আৰু মৰঙিত 997 সৰ্বমুঠ আমাৰ 3015 ব্যক্তিয়ে সৰুপথাৰ সমষ্টিৰ পৰা মিছন বসুন্ধৰাৰ জৰিয়তে পট্টা পাইছে। মই সকলোকে অভিনন্দন জনাইছোঁ আৰু অনুষ্ঠানটোত অংশগ্ৰহণ কৰাৰ বাবে মন্ত্ৰী মহোদয়ক ধন্যবাদ দিছোঁ আৰু লগতে এনেদৰে খেলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ সাব্যস্ত কৰাৰ সহায় কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই কৃতজ্ঞতা জনাইছোঁ। এজন ব্যক্তিয়ে তেওঁলোকে মাটিৰ পট্টা পাবলৈ সক্ষম হৈছে। আজি আচলতে এই যিটো কাৰ্যসূচী মিছন বসুন্ধৰা 2.0 এটা অতি সফল কাৰ্যসূচী, কাৰণ অসমত ইতিমধ্যে 229,000 মানুহে পট্টা পাবলৈ সক্ষম হৈছে। এই স্বাধীনতাৰ অমৃতকালৰ মই ভাবোঁ যে এটা শ্ৰেষ্ঠ আঁচনি, যিটোৰ জৰিয়তে খিলঞ্জীয়া লোকসকলে, বৃহৎ সংখ্যক লোকসকলে যিসকলে বহুদিন দীৰ্ঘদিন ধৰি ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত হৈছিল তেওঁলোকে পট্টাখিনি পাইছে। আৰু লগতে আৰু এটা আমি কথা ইয়াত সংযোজন কৰিছোঁ যে যিসকল চাহ বাগিচাৰ ব্যক্তি তেওঁলোকৰ 3টা মানে পিঢ়ি 3 generations তেওঁলোকে কাগজ পত্ৰ নথিপত্ৰ দিব পৰা নাই, সেইটো ৰিলাক্সেশ্যন কৰা হৈছে, সেইখিনি নহ'লেও তেওঁলোকে এই পট্টা পাবলৈ। চ' আপোনালোকে এই কথাখিনি আচলতে মোক সুধিব নালাগে, যিসকলে আজি পট্টা পাবলৈ সক্ষম হৈছে তেখেতসকলক সোধাটো বেছি ভাল। আচলতে মইতো ক'লোঁ যে স্বাধীনতাৰ 75 বছৰৰ পিছত আমাৰ ৰাজ্যখনৰ কাৰণে ই এক অতি শ্ৰেষ্ঠতম আঁচনি। 2017 ব্যক্তি পাইছে গোটেই অসমতে, গোলাঘাট জিলাখনতে প্ৰায় 7,500 পৰিয়ালে পাইছে। আৰু আমি ভাবিছোঁ যে কিছু কিছু পৰিমাণৰ ৰিজেকশ্যনবিলাক সৰু সৰু আছে, বহুতে নজনা দুখত কিছুমান ৰিজেকশ্যন হৈছে, সেইসকলক 3.0 তেওঁলোকে যদি কৰে সেইসকলো প্ৰব্লেম হ'ব। মাটি পটা পাইছোঁ আৰু ধন্যবাদ দিছোঁ আৰু চৰকাৰটো। কিমান বছৰ এনেদৰে আছে ভূমি পটা নোহোৱা? আজি বহুত বছৰ হ'ল, 50 বছৰে হ'ল। এতিয়া পটা পাই কেনেকুৱা লাগিছে? পটা পাই আনন্দ লাগিছে, মোৰহে আনন্দ লাগিছে। এতিয়া বাৰু ল'ৰাকেইটা আছে নহয় ভাগ ভাগ, মানে ল'ৰাকেইটা পটা পাই আনন্দ পাইছোঁ, ধন্যবাদ দিছোঁ আৰু।